আজি ইয়াত নাও খেল আছিল। নাও খেল শুকচৰ অঞ্চলৰ এক পৰম্পৰা আৰু এই পৰম্পৰা অক্ষুণ্ণ ৰাখি এইবেলিও তিনিদিনীয়া কাৰ্যসূচীৰে ইয়াত নাও খেলৰ আয়োজন কৰা হৈছিল। অন্তিম দিন কিন্তু প্ৰতিকূল বতৰৰ বাবে আজিৰ এই খেলখন অনুষ্ঠিত কৰা নহ'ল। ইয়াত এই নাও খেল চোৱাৰ কাৰণে বিভিন্ন অঞ্চলৰ পৰা, আমাৰ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ মানুহ ইয়াত গোট খায় আৰু নাৱৰীয়াসকলে বিভিন্ন ধৰণৰ গীতৰ তালে তালে তেওঁলোকৰ নাও আগুৱাই লৈ যায় আৰু ইয়াত গীতবিলাক আলহী দলে একটাই বেলেগ টাইপৰ গীত গায়। আলহী দলে আপোনাৰ নিমন্ত্ৰিত দলক গানৰ মাধ্যমেদি আকৃষ্ট কৰে। তাৰ দুটা কলি মই আপোনালোকক কৈছোঁ যে আপোনালোকে আহিব, মোৰ ঘৰখন ঠিক নদীৰ কাষতে, আপোনালোকে আহিলে আমি আপোনালোকক বহিবলৈ মুৰা দিম, যি মুৰাটো এই নাৱৰীয়াসকল নিজে বনাইছে, আৰু খাবলৈ তেওঁলোকক চিৰা দিব, এই চিৰাটোও তেওঁলোকে ঘৰতে বনাইছে। এইটো আলহী দলে কয়, অতিথি দলক। যি নহওক, আমাৰ ইয়াত সাধাৰণতে নাও খেল জুলাই আৰু আগষ্ট মাহত অনুষ্ঠিত কৰা হয়, কিন্তু এইবেলি উপযুক্ত স্থানৰ অভাৱত আমি পলমকৈ আৰম্ভ কৰিছিলোঁ। জুলাই আৰু আগষ্ট মাহত খেতিয়কৰ খেতিভূমি পানীৰ তলত বুৰ গৈ থাকে আৰু এই সময়ত ইহঁতৰ হাতত উপযুক্ত কোনো কাম নাথাকে। এই আজৰি সময়খিনি পাৰ কৰাৰ কাৰণে তেওঁলোকে ঘৰত বহি ঘৰুৱা শিল্পৰ কাম কৰাৰ উপৰিও নাও খেলৰ আয়োজন কৰে আৰু এই নাও খেলৰ মাধ্যমেদি স্থানীয় মানুহক মনোৰঞ্জন দিয়াৰ উপৰিও নাৱৰীয়াসকলে, কৃষক ৰাইজে তেওঁলোকৰ শাৰীৰিক সক্ষমতাৰ পৰীক্ষা লয়। এইটোৱে আমাৰ অঞ্চলৰ নাও খেলৰ এটা বিশেষত্ব। যি নহওক, আজি আমি সকলোৱে অতিকৈ দুঃখিত। ইয়াত আপোনালোকে নিশ্চয় দেখা পাইছে, মানে ৰাতিপুৱা দহ বজাৰ পৰাই ইয়াত হেজাৰ হেজাৰ মানুহ বিভিন্ন প্ৰান্তৰ পৰা গোট খাইছে, কিন্তু প্ৰতিকূল বতৰত যিহেতু এইটো পানীৰ খেল আমি অনুষ্ঠিত নকৰিলোঁ আৰু দুটা পক্ষই তেওঁলোকে আপোচ মীমাংসাৰে আমাৰ প্ৰাইজ ভগাই লৈছে, যাৰ কাৰণে অৱশ্যে আমি সুখী। যি নহওক, আপোনালোকৰ জৰিয়তে আজি মই উপস্থিত ৰাইজক এটা কথা অৱগত কৰিম। অসম চৰকাৰৰ এক অভিলাষী আঁচনি খেল মহাৰণ বুলি আৰম্ভ কৰা হৈছে আৰু এই খেল মহাৰণ উপলক্ষে আমাৰ জিলা প্ৰশাসনে ব্যাপক প্ৰস্তুতি লোৱা পৰিলক্ষিত হৈছে। এই খেল মহাৰণত আপোনাৰ পুৰুষ আৰু মহিলা সকলোৱে খেলিব পাৰিব। ইয়াত 12 ইয়াৰ্ছ অৰ্থাৎ 12 বছৰৰ ওপৰৰ পৰা আপোনাৰ 60 বছৰৰ বৃদ্ধালৈকে আপোনাৰ খেলিব পাৰিব আৰু ইতিমধ্যে আমাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া চলি আছে আৰু এই ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া অহা 30 অক্টোবৰলৈকে চলিব। আমি সকলোকে আহ্বান কৰিছোঁ যে আপোনাৰ আহক, আমি সকলোৱে মিলি অধিকৰ পৰা অধিকতৰ ৰেজিষ্ট্ৰেশ্যন কৰিম। আৰু আমাৰ জিলাত এইবেলি চাৰি প্ৰকাৰৰ খেল অনুষ্ঠিত কৰা হ'ব, যেনে ফুটবল, ভলীবল, এথলেটিক আৰু কাবাডী। তো আমাৰ জিলাখনত যিহেতু খেলৰ প্ৰভাৱ খুব কম আৰু আমাৰ জিলাখনৰ মানে মানুহ কম খেলে, চৰকাৰে যিহেতু এটা আমাক সুযোগ দিছে, বিভিন্ন চুকে কোণে থকা প্ৰতিভাৱান খেলুৱৈসকলক আমি আগুৱাই লোৱাৰ এটা উপযুক্ত প্লেটফৰ্ম, এটা মঞ্চ পাইছোঁ। সেয়ে মই সকলোকে আহ্বান কৰিছোঁ, আহক আমি সকলোৱে মিলি আমাৰ জিলাখনত খেলৰ এক নৱজাগৰণ, খেল মহাৰণক কুৰুক্ষেত্ৰত পৰিণত কৰাৰ লগতে খেলৰ এক নৱজাগৰণৰ সৃষ্টি কৰি আমাৰ জিলাখনক বিশ্বৰ বুকুত চিনাকি কৰি দিওঁ। একচুৱেলি আমি তিনিদিনীয়া প্ৰগ্ৰামেৰে আমাৰ এই নাও খেলখন অনুষ্ঠিত কৰিছিলোঁ, কিন্তু দুৰ্ভাগ্যজনিত প্ৰাকৃতিক বৃষ্টি হোৱাৰ কাৰণে আমি খেলখন স্থগিত ৰাখি দুখন নাৱৰ মালিকৰ লগত আলোচনা কৰি আমি প্ৰায় দুজনৰ মাজতে ভগাই দিছোঁ, এখেতসকলে ভগাই ল'ব। মাত্ৰ 2000 টকা ডাউন পেমেণ্টেই 0% ইণ্টাৰেষ্টত হলমাৰ্কযুক্ত গহনা কিনক মেহেক জুৱেলাৰীৰ পৰা। অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত।